নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ষ্টাডি কৰ্নাৰ আসামৰ আন এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 7ৰ যিটো লেসন নম্বৰ 3 হয় এই ফ্ৰম দ্য ডায়েৰী অফ এন ফ্ৰেংক এই পাঠটো থাকি গৈছিলে অসমীয়াত বুজাবলৈ প্ৰশ্ন উত্তৰ ইতিমধ্যে দিয়া হৈছে। তোমালোকে নিশ্চয় পাইছাই চাগে, কিন্তু পাঠটো মই অসমীয়াত বুজোৱা হোৱা নাছিলে, থাকি গৈছিলে। তো আজি এই পাঠটোৰ আমি আছামিজ এক্সপ্লেনেশ্যন আগবঢ়াম। তো ভিডিঅ'টো নিশ্চয় এটা লাইক কৰিবা। তো আহা আমি মূল বিষয়লৈ আগবঢ়াম। ফ্ৰম দ্য ডায়েৰী অফ এন ফ্ৰেংক মানে কি, যে যিখন এন ফ্ৰেংকৰ ডায়েৰী হয় সেই ডায়েৰীৰ পৃষ্ঠাৰ পৰা আৰু ঠিক আছে। তো আহা ওপৰত কি দিছে চোৱা। ডু ইউ হেভ আ ফ্ৰেণ্ড উইথ হুম ইউ শ্বেয়াৰ ইয়ৰ ইনাৰমোষ্ট থটছ এণ্ড ফিলিংছ। ইয়াত কৈছে যে ডু ইউ হেভ এ ফ্ৰেণ্ড, তোমাৰ এনেকুৱা বন্ধু আছেনে, উইথ হুম যিজনৰ লগত তুমি ইউ শ্বেয়াৰ ইয়ৰ ইনাৰমোষ্ট থট, তোমাৰ যিখিনি ভিতৰুৱা যিবিলাক চিন্তা চৰ্চা থাকে, তোমাৰ তাৰমানে সকলো কথা চিক্ৰেটৰ পৰা ধৰি যিমান গোপন কথা থাকে ইয়াত ইনাৰমোষ্ট থটছ বুলি ক'লে গোটেই চিক্ৰেট বুলি ক'লে গোপন যিমানখিনি কথা চব কথা ঠিক আছে। এণ্ড ফিলিংছ যিখিনি তোমাৰ অনুভূতি আৰু যিখিনি তোমাৰ চিন্তা চৰ্চা থাকে গোটেইখিনি তোমাৰ বন্ধুৰ লগত শ্বেয়াৰ কৰা। তাৰমানে এইটো আছে যে তোমাৰ এনেকুৱা এজন বন্ধু আছেনে যিজনৰ লগত তুমি সকলোবোৰ কথা খুলি পাতা। ডু ইউ নোট ডাউন ইয়ৰ থটছ ইন এ ডায়েৰী। আৰু কৈছে যে তুমি তোমাৰ যিবিলাক ভাৱনা, যিবিলাক চিন্তা চৰ্চা সেইবিলাকত তুমি এখন ডায়েৰীত টুকি ৰাখানে। ডিছকাছ উইথ দ্য ফ্ৰেণ্ড ছিটিং নেক্সট টু ইউ দ্য এডভান্টেজেছ এণ্ড ডিছএডভান্টেজেছ অফ ৰাইটিং আ ডায়েৰী। ইয়াত কৈছে যে তোমাৰ বন্ধুজনৰ লগত, তোমাৰ কাষতে বহি থকা বন্ধুৰ লগত আলোচনা কৰা এডভান্টেজেছ এণ্ড দ্য ডিছএডভান্টেজেছ অফ ৰাইটিং এ ডায়েৰী। ডায়েৰী লিখাৰ এডভান্টেজেছ সুবিধাবোৰ আৰু অসুবিধাবোৰ বিষয়ে লিখিবলৈ কৈছে, আলোচনা কৰিবলৈ কৈছে বন্ধুজনৰ লগত। নাও ৰিড এবাউট আ 13-year-old গাৰ্ল কল এন ফ্ৰেংক হুজ ডায়েৰী হেভ বিকাম আ ক্লাছিক। আৰু এতিয়া এজনী 13 বছৰীয়া ছোৱালীৰ ডায়েৰী, যিজনীৰ নাম হৈছে এনে ফ্ৰেংকৰ ডায়েৰী পঢ়া, যিখন ডায়েৰী খুব এখন ক্লাছিক ৰূপে পৰিগণিত হৈছিলে। ক্লাছিক মানে লিখি দিছে ইউজফুল পিচ অফ ৰাইটিং, এখন উপকাৰী লিখনি, ৰিমেইনিং পপুলাৰ অভাৰ ডিকেডছ, আৰু বহু শতিকা ধৰি যিখন ডায়েৰী জনপ্ৰিয় হৈ আহিছে, জনপ্ৰিয় হৈ আছে। তো আহা আমি মূল চেপ্টাৰটোলৈ এবাৰ আহিছোঁ। A 13-year-old girl in the Netherlands was a diary for her birthday on June 12, 1942. 2 days later, she started writing her diary. ইয়াত কৈছে যে a 13-year-old girl in the Netherlands was given a diary for her birthday. যে এজনী 13 বছৰীয়া ছোৱালী, নেদাৰলেণ্ডৰ হয় তাইক এখন ডায়েৰী দিয়া হৈছিল ঠিক আছে। ফৰ হাৰ বাৰ্থডে, তাইৰ জন্মদিনৰ কাৰণে তাইক এখন ডায়েৰী দিয়া হৈছিলে। অন জুন 12, 1942, কেতিয়া দিছিলে বুলি কৈছে 12 জুনত 1942 চনত। 2 days later she started writing her diary, আৰু দুদিনৰ পাছত সেই যিখন ডায়েৰী হয় সেই ডায়েৰীখন লিখা আৰম্ভ কৰিলে তাইয়ে। দুদিনৰ পাছতে তাই বাৰ্থডে দিনা উপহাৰ হিচাপে দিলে ডায়েৰীখন, আৰু তাইয়ে দুদিনৰ পাছত সেই ডায়েৰীখন লিখিবলৈ আৰম্ভ কৰিছিলে। The 13-year-old girl was Anne Frank, আৰু সেই 13 বছৰীয়া ছোৱালীজনী আছিলে Anne Frank. Born on June 12, 1929, she was the daughter of Otto H. Frank and her mother was Edith Frank. তো কৈছে সেই যিজনী 12 বছৰীয়া ছোৱালী আছিলে সেইজনী আছিলে এন ফ্ৰেংক হয়। তেওঁ জন্ম হৈছিলে জুন মাহৰ 12 তাৰিখৰ দিনা 1929 চনত। She was the daughter of Otto H. Frank, আৰু তেওঁৰ জীয়েক আছিলে, মানে তেওঁৰ পিতৃৰ নাম আছিলে অটো এইচ ফ্ৰেংক আৰু মাকৰ নাম আছিলে এডিথ ফ্ৰেংক। The world would not have known her had her diary not been published after her death. ইয়াত কৈছে যে গোটেই পৃথিৱীয়ে, সমগ্ৰ বিশ্বখনে তাইক চিনি নাপালেহেঁতেন যদিহে তাইৰ যিখন ডায়েৰী হয়, দিনলিপি হয়, সেই দিনলিপিখন যদি তেওঁৰ মৃত্যুৰ পাছত যদি পাব্লিছ নহ'লহেঁতেন, প্ৰকাশ নহ'লহেঁতেন, তেন্তে গোটেই ৱৰ্ল্ডে তাইক চিনিয়ে নাপালেহেঁতেন। এন ফ্ৰেংক ডাইড ইন এ কনচেনট্ৰেশ্যন কেম্প ইন আৰ্লি মাৰ্চ 1945, আৰু কি বুলি কৈছে যে মাৰ্চ মাহৰ প্ৰথম অৱস্থাতে, তাৰমানে
1945 চনত তেওঁ কনচেন্ট্ৰেশ্যন কেম্পত থাকোঁতে মৃত্যু হৈছিলে Her father Otto Frank was the sole member of the family who survived World War II আৰু তেওঁৰ দেউতাক যিজন অটো ফ্ৰেংক হয় তেওঁলোকৰ ফ্যামিলিটো পৰিয়ালটোৰ সোল মেম্বাৰ হয় আৰু তেখেত ওয়াৰ্ল্ড ওয়াৰ যিখন দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে সেই সময়ত তেওঁ আছিল সেই সময়তে তেওঁ আছিল আৰু ঠিক আছে Though she had started writing her diary in the summer of 1942, it was never with an intention of creating a record of her experiences during the World War. Yat koise je though she had started writing her diary in the summer of 1942, যদিও তাইয়ে 1942 চনৰ গ্ৰীষ্ম সময়ত তাইয়ে এই ডায়েৰীখন লিখাৰ আৰম্ভ কৰিছিলে it was never with an intention of creating a record of her experiences during the world war তাই এনেকুৱা ইন্টেনশন কোনো মনোযোগ নাছিলে কেতিয়াও নাছিলে যে তাই সেই ৰেকৰ্ডটো যেটো ওয়াৰ্ল্ড ওয়াৰ হয় বিশ্বযুদ্ধৰ যিখিনি এক্সপেৰিয়েন্স তাই পাইছিলে সেইখিনি ৰেকৰ্ড কৰাৰ কোনো ইন্টেনশন নাছিল যে মই ৰেকৰ্ড কৰিম পিছৰ যি জেনাৰেশন আহিব এই ফিউচাৰ জেনাৰেশনে পাব তেনেকুৱা কোনো তাই ইন্টেনশন নাছিলে তাই সিম্পলি লিখি গৈছিলে This was a way to pass time fruitfully while hiding from the German army in an underground safe house. So yare koi dise je this was a way to pass time fruitfully while hiding from the German army in an underground safe house. Jetia German army pura bachi rakhibor babe tenuke underground eta safe house ot asile সেই সময়ত সময় অতিবাহিত কৰিবৰ বাবে তাইয়ে সেই ডায়েৰীখন লিখিছিল তাই তাৰ মানে ডায়েৰীখন লিখাৰ উদ্দেশ্য কোনো এনেকুৱা নহয় যে ওয়াৰ্ল্ড ওয়াৰৰ বিষয়ে তাত থাকিব মানুহে পাছত গম পাব আমাৰ পিছৰ যেটো ফিউচাৰ জেনাৰেশন আহিব সিহঁতে পঢ়িলে বিন জানিব তেনেকুৱা তাই ইন্টেনশন নাছিলে বৰঞ্চ যেতিয়া জাৰ্মান আৰ্মি সকলৰ পৰা তেওঁলোকে আন্ডাৰগ্ৰাউণ্ড হৈ থাকিব লগা হৈছিল পলাই থাকিবলৈ তেতিয়া সেই পলাই থকা সময় অতিবাহিত কৰিবৰ বাবে তাইয়ে সেই ডায়েৰীখন লিখা আৰম্ভ কৰিছিল তাই সেই সময়ত উদ্দেশ্য হেহে আছিল Anne's voice has resounded across continents and generations, and her diary is one of the most important documents of the tragedies of the war. So yet we said that Anne's voice has resounded across continents and the generation, and her diary is one of the most important documents of the tragedies of the war. The Anne's ji voice mat, he matto gutte সমগ্ৰ দেশ কন্টিনেন্টস বিলাক দেশৰে আৰু যি জেনাৰেশন পুৰুষসকল সকলো পুৰুষে ভৱিষ্যত পুৰুষৰ কথা আছে এন হা ডায়েৰী ইজ ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট আৰু তাই যিখন ডায়েৰী আছিলে দিনলিপি আছিলে এখন আটাইতকৈ ইম্পৰ্টেণ্ট ডকুমেণ্টছ হৈ গৈছিলে যিখন ট্ৰেজেডিজ অফ দ্য ৱাৰ সেই ৱাৰৰ গোটেই ট্ৰেজেডি কথাখিনি তাতে উল্লেখ আছিলে ওয়াৰ্ল্ড ৱাৰ যি হৈছিলে সেই ওয়াৰ্ল্ড ৱাৰৰ যিমানখিনি দুখ যন্ত্ৰণা আছিলে মানুহে কেনেকৈ কটাবলগীয়া আছিলে কি গোটেই কথাখিনি তাতে আছিলে আৰু এখন খুব ইম্পৰ্টেণ্ট ডকুমেণ্টছ হৈ পৰিছিলে On Friday 12th June I woke up at 6 o'clock and no wonder it was my birthday but of course I was not allowed to get up at that hour so I had to control my curiosity until 6:45 then I could bear it no longer and went to the dining room where I received a warm welcome from Muti the cat yat koise je on Friday 12th June 12 জুনৰ শুক্ৰবাৰৰ দিনা I woke up at 6 o'clock and no wonder আৰু মই woke up হুই উঠিছিলো at 6 o'clock 6 বজাত no wonder কোনো আচৰিত হোৱা নাছিল এতিয়া ইয়াত সোৱাবতে এই কথাটা মই কৈ দিছো ইয়াত woke up বুলি দিছে ইয়াত কিন্তু get up বুলি দিয়া নাই ঠিক আছে woke up আৰু get up কিন্তু পাৰ্থক্য আছে there is a difference between woke up and get up ঠিক আছে আৰু মই এটো কৈ দিব বিচাৰিছো পাৰ্থক্যটো কি তোমাৰ যেটো গেট আপ বুলি কলে আমি বিছনাৰ পৰা উঠা হয় আৰু ওক আপ বুলি কলে টোপনিৰ পৰা উঠাটো বুজায় এটা জেনাৰেলি কি হয় আমি টোপনিৰ পৰা হার পাইলে পিন লগে লগে আমি বিছনাৰ পৰা নুঠো পৰাপক্ষত ম্যাক্সিমাম মানুহে কি হয় মোবাইল ইউজ কৰে টোপনিৰ পৰা হার পাইলে মোবাইলটো চায় তো হেতু ওক আপ হয় যেতিয়া হার পায় মানুহ হেতু ওক আপ হয় আৰু বিছনাখনৰ পৰা যেতিয়া তুমি উঠি আহা তুমি যেতিয়া বিছনাৰ পৰা উঠি আহা বাহিৰলৈ আহা হেতু হয় গেট ঠিক আছে তো ইয়াত ওক আপ মানে তাই টোপনিৰ পৰা হার পাইছে আৰু 6 o'clock and no wonder আৰু একো আচৰিত হোৱা নাছিল it was my birthday আৰু হেদিনা মোৰ আছিল কি জন্মদিন আছিল but of course I was not allowed to get up at that hour আৰু সেই সময়ত মোক উঠিবৰ বাবে সেই যেটো সময় হৈছিল সেই সময়ত মোক উঠাৰ কোনো এলাও
নাছিলে এতিয়া গেট আপ মানে মই কৈ দিছোঁ ন গেট আপ মানে বিচনাৰ পৰা উঠি অহাটো গতিকে বিচনাৰ পৰা উঠি অহাৰ মোক কোনো সেই সময়ত এলাউ কৰা নাছিলে চ' আই হেড টু কণ্ট্ৰল মাই কিউৰিয়চিটি আনটিল 6:45 আৰু সেইকাৰণে মই মোৰ যি কৌতূহল উঠি যোৱাৰ যি কৌতূহল আছিলে সেই কৌতূহলটোক মই কণ্ট্ৰল কৰি ৰাখিবলগীয়া হৈছিল নিয়ন্ত্ৰণ কৰিব ৰাখিয়া হৈছিলে কেতিয়ালৈকে বুলি কৈছে আনটিল 6:45 যেতিয়া 7:15 থকালৈকে তাৰমানে 6:45 মই ৱেইট কৰি থাকিব লগা হৈছিলে কণ্ট্ৰল কৰি ৰাখিব লগা হৈছিলে দেন আই কুড বিয়াৰ ইট ন' লংগাৰ এণ্ড ৱেণ্ট টু দ্য ডাইনিং ৰুম হুৱেৰ আই ৰিচিভড এ ৱাৰ্ম ৱেলকাম ফ্ৰম মুটি দ্য কেট আৰু তাৰপিছত আৰু মই ধৈৰ্য ধৰি থাকিব নোৱাৰিলোঁ আৰু মই ডাইনিং ৰুমলৈ গ'লোঁ য'ত মই ৱাৰ্ম ৱেলকাম পাইছিলোঁ মোক ৱেলকাম কৰিছিলে কোনে বুলি কৈছে কেটটোৱে যিটো নাম হৈছিলে মুটি Soon after 7, I went to mommy and daddy and then to the sitting room to undo my presence. আৰু তাৰপিছতে যেতিয়া 7 বাজিলে তেতিয়া মই মোৰ মা দেউতাৰ ওচৰলৈ গ'লোঁ আৰু তাৰপিছত ছিটিং ৰুমত গৈ লৈ পিনি মোৰ যিখিনি প্ৰেজেণ্ট আছিলে উপহাৰ আছিলে সেই উপহাৰখিনি আনডু কৰিছিলোঁ তাৰমানে খুলিছিলোঁ The first to greet me was you, possibly the nicest of all. আৰু প্ৰথমটো উপহাৰেই আছিলে তুমি যিটো আটাইতকৈ ভাল আছিলে এতিয়া ইউ বুলি ক'লে ইয়াত ডায়েৰীখনৰ কথা বুজাইছে তো প্ৰথম যিটো উপহাৰ তাই আটাইতকৈ ভাল পাইছিলে সেইটো হ'ল ডায়েৰীখন দেন অন দ্য টেবল দেয়াৰ ৱাজ এ বাঞ্চ অফ ৰ'জেছ এ প্লাণ্ট এণ্ড চাম পিয়নিজ এণ্ড মোৰ এৰাইভ ডিউৰিং দ্য ডে আৰু তাৰপিছত মই টেবুলখনৰ ওচৰলৈ গৈছিলোঁ য'ত বহুতো ৰ'জ গোলাপ ফুল আৰু গছৰ পুলি কিছুমান আৰু চাম পিয়নিজ মানেও এইটো ফুল হয় তেনেকুৱা ধৰণৰ কিছুমান পাইছিলোঁ I got masses of things from mommy and daddy and was thoroughly spoiled by various friends আৰু মই বহুতো ভাল মা দেউতাৰ পৰা বহুতো ভাল কিছুমান উপহাৰ পাইছিলোঁ যিখিনি পাছত গৈ লৈ পিনি সময়ৰ সোঁতত কি হ'লগৈ মোৰ লগৰ বন্ধুবোৰেও ধ্বংস কৰিছিলে নষ্ট কৰিছিলে সেইখিনি ইউজ কৰি লৈ পিনি amongst other things I was given camera obscura আৰু সেইখিনি মাজতে মোক কেমেৰা অবস্কিউৰা দিয়া হৈছিলে এটা পাৰ্টি গেম দিয়া হৈছিলে লটছ অফ সুইটছ বহুতো মিঠাই দিছিলে চকলেট দিছিলে এ পাজল দিছিলে এ ব্ৰুজ দিছিলে ব্ৰুজ মানে এইটো ড্ৰেছ পিনটো মহিলাসকলে যে চাদৰ ৰাখিবৰ কাৰণে ই ব্লাউজৰ লগত এটা পিন মাৰে যে অলপ ষ্টাইলৰ হয় তোমালোকে নিশ্চয় গম পাইছে চাগে ড্ৰেছ পিন বুলি কয় সেইটো আমি ড্ৰেছ পিন বুলিয়ে কওঁ তো সেইটো কয় ব্ৰুজ বুলি গতিকে ড্ৰেছ পিন এটা টেলছ এণ্ড লিজেণ্ডছ অফ দ্য নেদাৰলেণ্ডছ বা জোচেফ কোহেন এখন কিতাপৰ নাম গ্ৰন্থ ডেইজিছ মাউণ্টেইন হলিডে এ উইজাৰ্ড বুক এণ্ড চাম মানি আৰু কিছু টকা সেইখিনি তাইয়ে পাইছিলে সেই বাৰ্থডে দিনা গিফ্ট হিচাপে নাও আই কেন বাই দ্য মিথ অফ গ্ৰীচ এণ্ড ৰম গ্ৰান আৰু মই এতিয়া দ্য মিথ অফ গ্ৰীচ এণ্ড ৰম কিতাপখনো কিনিব পাৰোঁ তাৰমানে টকাও পাইছিলে তাই গতিকে তাই নিজেই কিতাপখন কিনিব পাৰে দেন লাইফ কেম টু ফেটছ মি এণ্ড উই ৱেণ্ট টু স্কুল আৰু তাৰপিছত লাইফ আহিছিলে মোক লগ ধৰি নিবলৈ আৰু তাৰপিছত মই স্কুললৈ গৈছিলোঁ লাইফটো ইয়াৰ নাম দেই মানুহৰ নাম বুজাইছে ডিউৰিং ব্ৰেক আই ষ্টুড এভৰি ওৱান চুইট বিস্কিটছ এণ্ড দেন উই হেড টু গ' বেক টু আৱাৰ লেচনছ আৰু যেতিয়া ব্ৰেক হৈছিলে জিৰণি হৈছিলে তেতিয়া আমি লগৰ বন্ধুৰ লগত ৰৈ লৈ পিনি বিস্কিট অলপ খাইছিলোঁ চুইট বিস্কিট আৰু তাৰপিছত আকৌ ক্লাছলৈ গৈছিলোঁ নাও আই মাষ্ট ষ্টপ বাই উই আৰ গোয়িং টু বি গ্ৰেট পালছ আৰু এতিয়া মই ৰ'ব লাগিব আৰু বাই আমি আটাইতকৈ বন্ধু উই আৰ গোয়িং টু বি মহান বন্ধু হ'বলৈ গৈ আছোঁ Here is another diary entry dated to 20th June 1942 আৰু এতিয়া আন এদিনা লিখাৰ এটা লিখনি আছে ডায়েৰী যিটো হৈছে 20 জুনত 1942 চনত ইয়াত কি লিখছে চোৱা I haven't written for a few days because I wanted first of all to think about my diary I haven't written for a few days মই কেইদিনমান ধৰি লৈ পিনি মই একো লিখা নাই because কাৰণ I wanted first of all to think about my diary কাৰণ মই প্ৰথম অৱস্থাত মোৰ ডায়েৰীখনৰ বিষয়ে ভাবিব বিচাৰিছোঁ it is an odd idea for someone like me to keep a diary not only because I have never done so before but because it seems to me that neither I nor for the matter anyone else will be interested in the unbosoming of a 13-year-old school girl ইয়াত কৈছে যে ইটছ এন অড আইডিয়া ফৰ চামন লাইক মি টু কিপ এ ডায়েৰী কিছুমানে হয়তো ভাল নাপাবও পাৰে মোৰ নিচিনা এজনী ছোৱালী এখন ডায়েৰী ফ'ল' কৰাটো বা সেই মোৰ ডায়েৰীখনৰ প্ৰতি কোনো ইণ্টাৰেষ্ট নহ'ব পাৰে নট অনলি বিকজ আই হেভ নেভাৰ ডান ছ' বিফৰ বাট বিকজ ইট ছিমছ টু মি ডেট নাইডাৰ আই ন' ফৰ দ্য মেটাৰ এনি ওৱান এলছ উইল বি ইণ্টাৰেষ্টেড ইন দ্য আনবছমিং অফ এ 13-year-old স্কুল
স্কুল গাৰ্ল কাৰণ মই এজন 13 বছৰীয়া যিজনী স্কুল গোয়িং গাৰ্ল হয় স্কুল যোৱা ছোৱালী এই ছোৱালীজনী কি লিখিছে কি নাই লিখা তাই ডায়েৰী এখনক লৈ পিনে কোনো মানুহে ইণ্টাৰেষ্ট নহ'বও পাৰে ষ্টিল হোৱাট ডাজ দ্য মেটাৰ কিন্তু একো ইয়াত হোৱাট ডাজ ডেট মেটাৰ কোনো মেটাৰ নাই তাত আই ৱান্ট টু ৰাইট মই লিখিব বিচাৰোঁ বাট মোৰ দেন ডেট আই ৱান্ট টু ব্ৰিং আউট অল কাইণ্ডছ অফ থিংছ ডেট লাই বাৰিড ডিপ ইন মাই হাৰ্ট সেইবিলাক মই কোনো কেয়াৰ নকৰোঁ আচলতে কোনে কি ভাবে কোনে কি নাভাবক মোক লৈ পিনি মোৰ কিতাপখনক লৈ পিনি গুৰুত্ব নিদিবও পাৰে মই যিখন ডায়েৰী লিখোঁ বা কোনোবাই ইণ্টাৰেষ্ট নহ'বও পাৰে 13 বছৰীয়া ছোৱালীজনী কি লিখিবনো তেনেকুৱা সেইবিলাক কোনো কথা নাই আচলতে মই সেইবিলাকলৈ গুৰুত্ব নকৰোঁ কিন্তু গুৰুত্ব নিদিওঁ বৰঞ্চ আই ৱান্ট টু মই কেৱল লিখিব বিচাৰোঁ বাট মোৰ দেন ডেট আই ৱান্ট টু ব্ৰিং আউট আৰু ইয়াৰ উপৰিও কিন্তু I want to bring out all kinds of things that lie buried deep in my heart যিবিলাক কথা মোৰ অন্তৰত খুব গভীৰভাৱে লুকাই আছে মোৰ অন্তৰৰ ভিতৰত লুকাই আছে সেই কথাবিলাকত মই প্ৰকাশ কৰিব বিচাৰোঁ ডায়েৰী যোগেদি লিখিব বিচাৰিছোঁ there is a saying that এটা কথা কোৱা আছে এটা কথা কয় যে পেপাৰ ইজ মোৰ পেচেণ্ট দেন মেন পেপাৰখন কাগজে হেনো ইজ মোৰ পেচেণ্ট দেন মেন বহুতো মানুহতকৈ বেছি ধৈৰ্য থাকে ইট কেম বেক টু মি অন ওৱান অফ মাই স্লাইটলি melancholy days while I sat scene in hand feeling too bored and limp even to make up my mind whether to go out or to stay at home it came back to me on one of my slightly melancholy days এইটো আটাইতকৈ কিছু মোৰ melancholy daysত মোৰ কাখলৈ ঘূৰি আহিছিলে ডায়েৰীখনৰ কথা কৈছে ডায়েৰীখন আহিছিলে যে while I sat scene in hand feeling too bored যেতিয়া মই থুতৰিত হাতখন দি লৈ পিনি যেতিয়া মই কিছু কথা ভাবি থাকোঁ লিম্প ইভেন টু মেক আপ মাই মাইণ্ড ৱেডাৰ টু গো আউট অৰ টু ষ্টে এট হোম যে ক'লৈ যাওঁ ক'লৈ নাযাওঁ নে ঘৰৰ ভিতৰতে থাকোঁ তেনেকুৱা কথাবিলাক ভাবি যেতিয়া মই চিনত তোমাৰ থুতৰিটোত হাত দি থাকোঁ কিবা চিন্তা চৰ্চা কৰি লৈ পিনি সেই সময়তে সেইখন মোলৈ আহিছিলে yes there is no doubt that paper is patient and as I don't intend to show this cardboard covered notebook bearing the proud name of diary to anyone unless I find a real friend boy or girl probably nobody cares ইয়াত কৈছে তাৰমানে যে আৰু সেই সময়ত yes there is no doubt that paper is patient যে হয় পেপাৰতকৈ একো পেচেণ্ট হ'ব নোৱাৰে and as I don't intend to show this cardboard cover আৰু মই কোনো ইণ্টেণ্ট মোক কাৰোকো দেখুৱাটো নিবিচাৰোঁ নোটবুকখন bearing the proud name of diary যিখনত ডায়েৰী বুলি লিখা আছে সেইখন মই কাকো দেখুৱাটো নিবিচাৰোঁ to anyone unless I find a real friend কি ক'লে দেই show this cardboard cover খুৱাই থোৱা আছে আৰু যিখনত ডায়েৰী বুলি ওপৰত লিখা আছে এখন কাকো মই দেখুৱাটো নিবিচাৰোঁ unless I find a real friend আচলতে প্ৰকৃততে মই এজন ৰিয়েল ফ্ৰেণ্ড পাইছোঁ ডায়েৰীখনক বন্ধু বুলি আখ্যা দিছে তাইয়ে বয় অৰ গাৰ্ল বয়ে হওক বা ল'ৰাই হওক বা ছোৱালী probably nobody cares and now I come to root of the matter আৰু এতিয়া মই এই বিষয়টোৰ যিটো শিপা ৰুট হয় সেই ৰুটটোৰ বিষয়লৈ আহিছোঁ the reason for my starting a diary it is that I have no such real friend আৰু মই এই ডায়েৰী লিখা মূল কাৰণটোৱে হৈছে কাৰণ প্ৰকৃততে মোৰ তেনেকুৱা কোনো প্ৰকৃত ভাল বন্ধু নাছিলে আৰু ডায়েৰীখনকে তাই বন্ধু বুলি ভাবি লৈছিলে hence this diary in order to enhance in my mind's eye the picture of the friend for whom I have waited so long I don't want to set down a series of dull facts in a diary like most people do but I want this diary itself to be my friend and I shall call my friend Kitty hence this diary in order to enhance my mind's eye the picture of the friend আৰু যিহেতু মোৰ কোনো তেনেকুৱা ভাল বন্ধু নাছিলে গতিকে মোৰ ভাল বন্ধুৰ প্ৰয়োজন আছিলে সেইখনকে সেই পিকচাৰ যিটো ডায়েৰী হয় ডায়েৰীখনকে মই আটাইতকৈ ভাল বন্ধু বুলি ভাবি লৈছিলোঁ মনতে for whom I have waited so long যিজন প্ৰকৃত বন্ধুৰ কাৰণে মই বহুদিন ধৰি অপেক্ষা কৰি আছিলোঁ গতিকে তেনেকুৱা বন্ধু পোৱা নাছিলে সেইকাৰণে ডায়েৰীখনকে তাই বন্ধু বুলি আখ্যা দিছিলে ভাবি লৈছিলে I don't want to set down a series of dull facts in a diary like most people do আচলতে বেছিভাগ মানুহে যেনেকৈ কিছুমান ফেক্ট লিখি থাকে সেই তেনেকুৱা ধৰণে কিন্তু মই ডায়েৰী লিখা নাছিলোঁ বাট I want this diary itself to be my friend আৰু মই সেই ডায়েৰীখনক মই মোৰ বন্ধু হিচাপে বিচাৰিছিলোঁ and I shall call my friend Kitty আৰু মই সেই মোৰ ফ্ৰেণ্ডক কিটি বুলি মাতিম মানে সেই ডায়েৰীখনৰ কথা আছে no one will guess what I am talking about if I begin my letters to Kitty just out of the blue so albeit unwillingly I will start by sketching in brief the story of my life আৰু কোনেও
এই বিষয়ত ভাবিব নোৱাৰিব যে মই কালে লিখিছোঁ, যেতিয়াতো মই কৃতি বুলি সম্বোধন কৰি লিখোঁ ওপৰত, তো মই বন্ধুলৈ কোন বন্ধুলৈ লিখিছোঁ, কি কথা কি বতৰা, এই বস্তুটো মানুহে প্ৰকৃততে বেলেগবোৰে বুজি নাপাব। তো আজিলৈ ইমানেই আছিলে। যদি ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিবা। ধন্যবাদ।